Hello guys, welcome back to my YouTube channel JD to this vlog. Hey guys, and Hornbill Park ot aisu e ase dharamtulot ami etia alob agot khumai jao tate ami scooty parking kori rakhim bike side gari side tate parking kori rakhibo pare aru eya hol e green hornbill park ote ase e parkor bhitorote ase mane eta restaurant yate bhat bhat chat khabo pare khub kom khorojote khabo pare ami জাস্ট এনে আইসলো ফুৰিব ইফালে ফুৰিব আহোকে আৰু ইয়াতে সোমাই যাওঁ বুলি ভাবিলোঁ সোমাইকে আৰু আমি ইয়াতে সোমাই ৰেষ্টুৰেণ্টত চাহ তাহ অলপ খালোঁ আৰু চাহ তাহ খাই এতিয়া অলপ অলপমান ফুৰি যাওঁ আৰু মানে কেনেকুৱানো পাৰ্কটো অলপ চালোঁ মানে ভালে ঠাণ্ডা জেগাটো মানে হাইৱে'ৰ লগতে আছে ইয়াত এইটো চাওক এডভেঞ্চাৰ বাইক কাৰোবাৰ হয় ইহঁতো চাব আহিছে পায় ফুৰিব আহিছে পায় ইয়াতে পাৰ্কিং কৰি আৰু চবে ঘূৰিছে আৰু আমি এইফালে এইফালে ঘূৰিকে অলপ যাম আৰু গৈ আছে বহুত দিনৰ মূৰত ভিডিঅ' বনালোঁ ভিডিঅ' চিডিঅ' বনোৱাই নাই আৰু আজি এনেই অলপমান বনাই দিলোঁ আৰু শ্বৰ্টকৈ তো মানে ভাল লগা নাই আৰু হ'লেও বনাই দিছোঁ আৰু ইয়াত প্ৰথমবাৰ আহিলোঁ নাই সেইকাৰণে ভিডিঅ' এটা বনাই যাওঁ বুলি ভাবিলোঁ আৰু শ্বৰ্টকৈ 5-6 মিনিটমানৰ ভিডিঅ' তো এনেকৈ বনাই দিলোঁ আৰু ভাল লাগে কিবা এটা ঠাইত মানে ভিতৰুৱা পৰিৱেশটো তো মানে ধুনীয়া এতিয়া মানে গৰম দিনৰ ছিজন না বৰষুণ বতৰৰ ছিজন তো জানোৱে আপোনালোকে বৰষুণ দিয়াৰ পিছত ৱেডাৰটো মানে ধুনীয়া হয় ক্লিয়াৰ হয় চাফা ভিডিঅ' চিডিঅ' ফটো চটো কৰি মানে ভাল লাগে আৰু ইয়াতে তো এইটো হেৰি মনে ধৰিছে এয়া ৰ'দ হয় সৰু চলি উঠায়ে পাই ময়ে উঠি দিছোঁ ইয়াতে আৰু ঠিকে বহি চালোঁ আৰু অলপ মজা লাগিছে মানে আহি আৰু ঠাণ্ডা ঠাণ্ডা লাগিছে মানে ৰ'দ নাই এতিয়া মানে এতিয়া টাইম কিমান হৈছে টাইম বেছি টাইম হোৱা নাই 4:30-5টামান বাজিছে এইখিনি টাইমতে আহিলোঁ আৰু আমি তো ইয়াতে বহি চালোঁ ভাল লাগে বহি মানে এইকেইটা মেইনলি হ'লে কুপল জিলাৰ বহাৰ কাৰণেহে বনাই থৈ দিছে নেকি এইটো নাজানো আৰু এইফালে বহিয়ে আছে ইয়াৰ চাই লগত ইয়ে দেখাই দিছোঁ মই এইয়া তো ইয়াৰ মাজেদি আমি খোজকাঢ়ি আহিছোঁ এতিয়া মোৰ পিছফালে কংকনে আহি আছে এইটো দি গৈ আছে এইয়া পানী ওলাই আছে ধুনীয়া তাতে যাম এতিয়া আমি বঢ়িয়া ভাল লাগিছে না কংকন কি বুলি কয় ৱাটাৰ ফাউণ্টেইন ৱাটাৰ ফাউণ্টেইন ৱাটাৰ ফাউণ্টেইন লাগিছিল তো চাওক এইফালে চাওক ধুনীয়া পানী ওলাই আছে একদম ছোৱালীয়ে খেলি বহুত ভাল পায় ইয়াতে মানে হেৰি আছে না মানে সৰু ল'ৰা ছোৱালীয়ে খেলাৰ কাৰণে ঝুলনা চুলনা বনাই থৈ দিছে আৰু ইয়াতে আহিলে এইটো পাৰ্কত আহিলে মানে ভিতৰতে আছে ৰেষ্টুৰেণ্ট এক গুলি দুই চিকাৰ আৰু এইটো চৰকাৰে বনাইছে আমাৰ সৰ্বাদা থকাৰ সময়তে বনাই দিছে ইয়াত আমাৰ চিফ মিনিষ্টাৰ আছিল 2018ত বনাইছিল এইটো তো ইয়ে চাওক সৰু ল'ৰা ছোৱালীয়ে খেলি আছে এইটো তো মানে ইয়াত সোমালে আপোনালোকৰ পাৰ্কটো চোৱাও হ'ল আৰু ইয়াতে ৰেষ্টুৰেণ্ট আছে কম দামত মানে এসাঁজ ভালকৈ খাব পাৰি আৰু এই চাওক ইয়াতে লিখা আছে সৰ্বানন্দ সোণোৱাল বুলি চিফ মিনিষ্টাৰ অফ আসাম 2018 বনাইছিল ইনগ্ৰেশ্যন কৰিছিল বঢ়িয়া এইফালে চাব পাৰে কি সুন্দৰকৈ বনাই ৰাখিছে এই চাওক কি লিখিছে অসম আমাৰ ৰূপহী সোণৰো নাই শেষ ভাৰতৰে পূৰ্ব দিশ সূৰ্য উঠা দেশ এয়া হ'ল ৰেষ্টুৰেণ্টৰ মেনু চাই ল'ব পাৰি ইয়াতে দামবিলাক লিখা আছে বহুত দিনৰ মূৰত ভিডিঅ' বনালোঁ ন মানে ভিডিঅ'টো বেছি দীঘল নকৰিলোঁ আৰু শ্বৰ্টকৈ কৰিলোঁ আৰু